হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? সকলোৱে ভালেই চাগে? মোৰো ভাল। আজি ভাবিছোঁ মোৰ শ্ব'কেছটো বস্তুবিলাকনো কেনেকৈ সজাইছোঁ, তাকে আপোনালোকক বোলো দেখাওঁ। চাই থাককচোন ভিডিঅ'টো। এয়া ফাৰ্ষ্টতে মই শ্ব'কেছটো এতিয়া খুলি লৈছোঁ। গণেশ বাবাৰ মূৰ্তি থৈ দিছোঁ। এইকেইটা হৈছে হটকেচ। এইটো জাৰটো চাওকচোন, ইমান মৰম লাগিছে। চামুচো এনেকে থৈ দিছোঁ। এইটো এটা মিল্টনৰ হটকেচ। গ্লাছটো এনেকে থৈ থৈ দিছোঁ। সেইটো হ'ল টি চেট, এনেকৈ থৈ দিছোঁ। এইটো হৈছে জাৰৰ ছেট, জাৰ আৰু গ্লাছ চাওকচোন কিমান মৰম লাগিছে। এইটো চিচাৰৰ হয়, এইটো জাৰটো। এইটো গ্লাছ, গ্লাছটো ইমান মৰম লাগিছে। বাতি এটা বেলেগ।
দিয়কচোন। কাপ প্লেটৰ ছেট, কাপকেইটা ইমান টিকলা টিকলা, একদম মৰম লাগিছে দেখি। দেখাই দিছো আপোনালোকক ভালকে এটা চাওকচোন, দেখি ইমান মৰম লাগিছে। গোটেইখিনি ভালকে আপোনালোকক এবাৰ দেখাই দিছো, কেনেকুৱা লাগিলে কমেণ্টত জনাবচোন। সৰ্থেবাৰী পৰাই আনা অৰিজিনেল কাহ হয়, বহুত ৱেট আছে, এতিয়া দাঙিবলৈ দিগদাৰ হয়।
তোমালোকক। তাইকেইটা বহুত স্পেচিয়াছ হয়। এয়া আৰু মোৰ দেখাই হৈ গ'ল। আৰু ভিডিঅ'টো আজিলৈ ইমানতে সমাপ্ত কৰোঁ। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। বাই বাই, লাভ ইউ গাইজ, বাই বাই।